নমস্কাৰ সকলোকে স্বাগতম জনাই পোনে পোনে ভিডিঅ'টো আৰম্ভ কৰিব খুজিছোঁ আজি এই ভিডিঅ'টোত চি ডি পিৰ শিশুৰ লাৰ্ণিং ডিজএবিলিটিজৰ ওপৰত কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন লৈ আহিছোঁ যিকেইটা প্ৰশ্ন আগন্তুক টেটৰ বাবে খুবেই গুৰুত্বপূৰ্ণ হয় আহকচোন প্ৰশ্নকেইটা চাওঁ প্ৰশ্ন এক এ ডি এইচ ডিৰ ফুল ফৰ্ম হৈছে অপশ্যনকেইটা হৈছে এটেনশ্যন ডেফিচিট হাই এক্টিভিটি ডিছ অৰ্ডাৰ এটেনশ্যন ডেফিচিট হাইপাৰ এক্টিভিটি ডিছঅৰ্ডাৰ এটেনশ্যন ডেফেচিট হাইপাৰ এক্টিভিটি ডিচৰ্ডাৰ এটেনশ্যন ডেফিচিট হাইপাৰ এক্টিভিটি ডিজিজ আপোনালোকে ভালদৰে মন কৰিব শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি এটেনশ্যন ডেফিচিট হাইপাৰ এক্টিভিটি ডিজঅৰ্ডাৰ দুই নম্বৰ ৰাজু ভাষাৰ অধ্যয়নত ভাল যদিও গাণিত প্ৰক্ৰিয়াবোৰত একেবাৰেই বেয়া বহু চেষ্টা কৰিও ভাল ফল দেখুৱাব পৰা নাই এতিয়া ৰাজু তলৰ কোনটো সমস্যাত ভুগি আছে ক ডিচলেক্সিয়া খিছফেজিয়া গ ডিস্কেলকুলীয়া ঘ এটাও নহয় শুদ্ধ উত্তৰটো হৈছে অপশ্যন গ ডিস্কেলকুলীয়া গণিতৰ প্ৰক্ৰিয়াবোৰ যেনে যোগ বিয়োগ পূৰণ হৰণ আদিবোৰ কৰিব নোৱাৰা অৱস্থাটোক ডিস্কেলকুলীয়া বুলি কোৱা হয় ইয়াৰ আগৰ ভিডিঅ'টোত আমি এই বিষয়ে ভালদৰে আলোচনা কৰিছিলোঁ আপোনালোকে চাব পাৰিব নেক্সট কুৱেশ্যন ডা ডিচলেক্সিয়া তলৰ কোনটোৰ লগত জড়িত ক মানসিক বিকাৰ ক্ষ গাণিত অক্ষমতা গ পঠনৰ অক্ষমতা ঘ আচৰণগত বিকাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ পঠনৰ অক্ষমতা কিছুমান শিশুৱে পঢ়ি গ'লে বাক্য বা বাক্যাংশ পঢ়ি গ'লে মাজে মাজে এৰি যায় আৰু ব বিটোক ডি হিচাপে লিখে বা বিটোক ডি হিচাপে পঢ়ি ওলোটাকৈ শব্দবোৰ পঢ়ে তেনেকুৱা ভুল কৰে এনেধৰণৰ সমস্যাবোৰৰ লগত জড়িত অৱস্থাটোক ডিচলেক্সিয়া বুলি কোৱা হয় ইয়াৰ আগৰ ভিডিঅ'টোত আমি এই বিষয়ে খুব ভালকৈ আলোচনা কৰিছিলোঁ আপোনালোকে অনুগ্ৰহ কৰি চাই ল'ব নেক্সট ডিষ্টিমিক বা ডিষ্টেমিয়া তলৰ কোনটোৰ লগত জড়িত ক কথনৰ সমস্যাৰ লগত খ শ্ৰৱণৰ সমস্যাৰ লগত ঘ লিংগ সম্বন্ধীয় বিকাৰ ঘ হতাশাৰ লগত শুদ্ধ উত্তৰ হৈছে অপশ্যন ঘ হতাশাৰ লগত ডিষ্টেমিয়া বা ডিষ্টেমিক এনেকুৱা এটা অৱস্থা য'ত শিশুৱে সম্পূৰ্ণ হতাশা আৰু নিৰাশা নিৰাশা অনুভৱ কৰে একেবাৰে শিশুজন হোপলেছ হৈ যায় এই অৱস্থাটোকে কোৱা হয় ডিষ্টেমিয়া নেক্সট লাৰ্ণিং ডিজএবিলিটি শব্দটো কোনে প্ৰথম ব্যৱহাৰ কৰিছিল ক ছেমুৱেল কি ফ্ৰইড গ ফেভলভ ঘ এজনো নহয় উত্তৰ অপশ্যন ক চেমুৱেল কি নেক্সট ডিচলেক্সিয়াৰ ক্ষেত্ৰত তলৰ কোনটো শুদ্ধ নহয় অপশ্যনবোৰ হৈছে ই প্ৰায়সংখ্যক শিশুৰ ক্ষেত্ৰত চিনাক্ত হোৱা অক্ষমতা ইয়াৰ ফলত শিশুৰ বানান বিভ্ৰাটৰ সমস্যাই দেখা দিয়ে ই এটা বংশানুক্ৰমিক সমস্যা ই ল'ৰাতকৈ ছোৱালীৰ ক্ষেত্ৰত বেছি প্ৰভাৱ পেলায় শুদ্ধ উত্তৰটো হৈছে অপশ্যন ঘ ই ল'ৰাতকৈ ছোৱালীৰ ক্ষেত্ৰত বেছি প্ৰভাৱ পেলায় আপোনালোকে ভাবিব পাৰে ডিজলেক্সিয়া পঠনৰ ক্ষেত্ৰতহে দেখা দিয়া সমস্যা কিন্তু ইয়াত ল'ৰা ছোৱালীৰ কথা ক'ৰ পৰা আহিল অপশ্যন কেইটালৈ লক্ষ্য কৰিব লাগিব ই শিশুৰ ক্ষেত্ৰত প্ৰায় সংখ্যকৰ ক্ষেত্ৰতেই দেখা দিয়ে গতিকে সেইটো শুদ্ধ হ'ব সেইটো শুদ্ধ ইয়াৰ ফলত শিশুৰ বানান বিভ্ৰাটৰ সৃষ্টি হয় বানান বিভ্ৰাদৰ সৃষ্টি হ'ব পাৰে পঠনৰ যেতিয়া অসুবিধা দেখা দিয়ে গতিকে শিশুজনৰ বানানৰো সমস্যা নিশ্চয় দেখা দিব পাৰে আৰু মাক দেউতাকৰ তেনেকুৱা সমস্যা থাকিলে শিশুৰ গালৈ তেনেকুৱা সমস্যা আহিব পাৰে সেইটো নুই কৰিব নোৱাৰি গতিকে ইয়াত নিমিলা এটাই আছে অসত্য এটাই আছে যিটো ই ল'ৰাতকৈ ছোৱালীৰ ক্ষেত্ৰত বেছি প্ৰভাৱ পেলায় অৰ্থাৎ এই সমস্যাটোৱে কোনো জেণ্ডাৰ জেণ্ডাৰলৈ কথা নাই লিংগভিত্তিক কোনো কথা নাই ই ল'ৰা ছোৱালী উভয়কেই প্ৰভাৱ পেলাব পাৰে গতিকে এইটো হৈছে অশুদ্ধ নেক্সট কুৱেশ্যন ভাষাৰ বোধগম্যতাৰ লগত জড়িত শিশুৰ সমস্যাটো হৈছে ক ডিচকেলকুলিয়া ক্ষ ডিচলেক্সিয়া গ ডিচফেজিয়া ঘ এটাও নহয় শুদ্ধ উত্তৰটো হৈছে অপশ্যন গ ডিচফেজিয়া ডিছফেজিয়া হৈছে ভাষা ভাষাৰ বোধগম্যতাৰ ক্ষেত্ৰত দেখা দিয়া এটা সমস্যা অৰ্থাৎ ভাষা বুজাত অসুবিধা দেখা দিয়ে নেক্সট হাতৰ আখৰ সম্বন্ধীয় সমস্যা কোনটোৰ লগত জড়িত ক ডিচলেক্সিয়া খ ডিচফেজিয়া গ ডিচগ্ৰাফিয়া ঘ এটাও নহয় শুদ্ধ উত্তৰটো হৈছে অপশ্যন গ ডিচগ্ৰাফিয়া ডিছগ্ৰাফিয়া হৈছে হাতৰ আখৰৰ লগত জড়িত এটা সমস্যা নেক্সট আপোনাৰ শ্ৰেণীকোঠাত যদি এজন শিক্ষণ অক্ষ অক্ষমতাসম্পন্ন ছাত্ৰ থাকে তেন্তে আপুনি কোনটো উপায় অৱলম্বন কৰিব ক শিশুটিৰ প্ৰতি কোনো ধৰণৰ মনোযোগ নিদিব খ শিশুটিৰ সমস্যাৰ কাৰণ অনুসন্ধান কৰি প্ৰতিকাৰৰ ব্যৱস্থা কৰিব গিশুটিৰ বাবে পৃথকে পাঠদান কৰিব ঘ শিশুটিক অন্য দক্ষ ছাত্ৰৰ কাষত বহাৰ ব্যৱস্থা কৰিব উত্তৰ অপশ্যন খ শিশুটিৰ সমস্যাৰ কাৰণ অনুসন্ধান কৰি তাৰ প্ৰতিকাৰৰ ব্যৱস্থা কৰিব নেক্সট এজন শিশুৱে যদি পঢ়াৰ মাজে মাজে কোনো অংশ এৰি যায় আৰু কোনো কোনো শব্দ ওলোটাকৈ পঢ়ে তেন্তে শিশুটিয়ে তলৰ কোনটো সমস্যাত ভোগা বুলি চিনাক্ত কৰিব ক ডিচলেক্সিয়া খ ডিচকেলকুলিয়া ঘ ডিচগ্ৰাফিয়া ঘ এটাও নহয় শুদ্ধ উত্তৰ হৈছে অপশ্যন ক ডিচলেক্সিয়া আমি আগতেই উল্লেখ কৰি আহিছোঁ যে ডিচলেক্সিয়া হৈছে পঠনৰ লগত জড়িত সমস্যা নেক্সট শিক্ষণৰ অক্ষমতা থকা শিশুৱে একো কৰিব নোৱাৰে খ বহুত সক্ৰিয় হয় কিন্তু বুদ্ধাংক নিম্নমানৰ হয় ঘ বহুত পৰিপক্ক হয় ঘ আংশিকভাৱে শিক্ষণৰ দক্ষতা থাকে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ঘ আংশিকভাৱে শিক্ষণৰ দক্ষতা থাকে শিক্ষণৰ অক্ষমতা থকা হ'ল বুলিয়েই একো শিকিব নোৱাৰিব বা পঢ়িব নোৱাৰিব বুলি তেনেকুৱা কথা নাই চেষ্টা আৰু অনুশীলনৰ জৰিয়তে শিশুৱে দক্ষ হৈ পৰিব পাৰে বাট তেওঁৰ অৱস্থাটো উন্নত হ'ব পাৰে নেক্সট শৰীৰৰ বিভিন্ন অংগ যেনে ভৰি বাহু আদিৰ ভাৰাসাম্যতা ৰক্ষা কৰিব নোৱাৰা অৱস্থাটো হৈছে ক ডিমেনচিয়া খেৰিব্ৰেল পালচি গ ফিজিকেল হেণ্ডিকেপ ঘ এটাও নহয় শুদ্ধ উত্তৰটো হৈছে অপশ্যন খ চেৰিব্ৰেল পালচি বন্ধুসকল আজিলৈ এইকেইটাই হৈছে লাৰ্ণিং ডিজএবিলিটিজৰ ওপৰত গুৰুত্বপূৰ্ণ প্ৰশ্ন চাই থাকিব আমাৰ চেনেলটো ধন্যবাদ